বিভিন্ন কার্যসূচী নিয়ে বরাকে উপস্থিত আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা শুক্রবার শিলচরে উপস্থিত হয়ে আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সংবর্ধনার জোয়ারে বাসেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা শিলচর মেডিকেল কলেজে দুইশত পঁয়ষট্টি কোটি টাকা বেয়ে টাটা কেয়ারের উদ্যোগে এবং আসাম সরকারের সহযোগিতায় নবনির্মিত ক্যান্সার কেয়ার সেন্টার ও মেডিকেল কলেজে আমরুত প্রকল্পের একশত সাতাত্তর কোটি টাকা ব্যয়ের পানীয় জল প্রকল্পের শুভ উদ্বোধন করেন উদ্বোধনী অনুষ্ঠানে উপস্থিত ছিলেন মন্ত্রী জয়ন্ত মল্ল বড়ুয়া পরিমল শুক্লবৈদ্য কৌশিক রায় জেলাশাসক রোহন কুমার ঝা বিমলেন্দু রায় পুলিশ সুপার নুমাল মাহাতা ডিআইজি কঙ্কনজ্যোতি শৈকিয়া সহ বিভাগীয় আধিকারিকরা সংবাদ মাধ্যমের সাথে কথা বলতে গিয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বলেন কারণে বিশেষ কাছার কারণে প্রাপ্তি দিন কেয়ার দুশ পঁয়ষষ্ঠি কোটি টকা খৰচ কৰি ৰাজ্য চৰকাৰ আৰু টাটা ট্ৰাষ্টে নিৰ্মাণ কৰি উলিয়াইছে আজি আমি সেই সুন্দৰ হস্পিটেলটো কাছাৰ আৰু বৰাক উপত্যকাৰ কেঞ্চাৰ ৰোগীসকলৰ কাৰণে আমি আজি উৎসৰ্গা কৰিছোঁ ইয়াৰ লগে লগে অমৃত আঁচনিৰ অধীনত এশ আঠসত্তৰ কোটি টকা ব্যয় কৰি আমি যি শ্বিলছৰ ৱাটাৰ ছাপ্লাই প্ৰজেক্ট নিৰ্মাণ কৰিছিলোঁ আজি তাৰো শুভ উদ্বোধন হৈছে আৰু ইয়াৰে আৰু এটা সংযোজিত প্ৰকল্পৰো আজি আধাৰশিলা স্থাপন কৰা হৈছে এতিয়া আমি কৰিমগঞ্জলৈ যাম কৰিমগঞ্জতো আজিৰ পৰা মেডিকেল কলেজৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব গধূলি লখিমপুৰত আহিম আৰু লক্ষীপুৰৰ পৰা আৰু বহুতবিলাক ডেভেলপমেণ্ট প্ৰজেক্ট আমি ইন'গ্ৰেচন কৰিম আজি এটা বৰাক উপত্যকাৰ অসমৰ কাৰণে এটা অতি আনন্দৰ দিন ইমান ডাঙৰ প্ৰজেক্ট ইমান ডাঙৰ এচিভমেণ্ট ইনে চিংগল ডে' আগত কেতিয়াও হোৱা নাছিল মই সকলোকে আপোনালোকেতো পেপাৰ পাইছে গধূলি লখিমপুৰত এটা এটাকৈ গোটেই পেপাৰ স্কীমখিনি গম পি কৰি দিম তেতিয়া ডাঙৰ প্ৰজেক্টখিনি আমি ফিল্ডত গৈছোঁ লিষ্টানিক লৈ ইমান কিয় ভয় খাই আছে বাবা তই ভয় পালি মুখ দিছে মই তই খাইছো লিষ্ট ওলোৱাই নাই বিজেপি পেপাৰে উলিয়াইছে পাৰ্টীয়ে ক'ত উলিয়াইছে পাৰ্টীয়ে উলিয়াবলৈ লিষ্ট ফাইনেল হৈ গ'ল বাট লিষ্ট দুদিনতো হ'ব পাৰে তিনিদিনতো হ'ব পাৰে সাতদিনতো হ'ব পাৰে বা আজিও হ'ব পাৰে সেইটো আমাৰ হাতত নাই দিল্লী এডুকেশ্যন জাগিৰোডত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী এটা টাটাই স্থাপন কৰিব আৰু ভাৰত চৰকাৰে ইয়াক কেপিটেল ছাবচিডি ৰাজ্য চৰকাৰে বিভিন্ন সহায় কৰি ইয়াক আগুৱাই লৈ যাব ইয়াত ডাইৰেক্ট আৰু ইনডাইৰেক্ট ৰিক্ৰুটমেণ্ট থাৰ্টি থাউজেণ্ড হ'ব আৰু ইমান ডাঙৰ এচিভমেণ্ট ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত আমাৰ অসমত আগত কেতিয়াও হোৱা নাই ছ' ইট ইজ এ বিগ এচিভমেণ্ট কালি পৰহি গুৱাহাটীত প্ৰেছ কনফাৰেন্স কৰি মই ভাল কৰি তুলিখনত ফ্লাইঅ'ভাৰ কৰিবৰ কাৰণে বহুত ডাঙৰ এভিকশ্যন কৰিব লাগিব চ' দেৰ উইল বি পাব্লিক কনচালটেশ্যন ড্ৰয়িং ইজ ৰেডি কিন্তু এতিয়া গুৱাহাটীত যেনেকৈ মই ক'লে মাটিটো এৰি দিয়ে মানুহে এভিকশ্যন কৰিব মানে এভিকশ্যন নহয় একুজিশ্যন এতিয়া ফিল্ডৰ ৰাইজে কি কৰে ডেট বল ইজ বল উইল কাম টু দ্য কৰ্ট Of the people of Silsar, can fly over to any banana flower, banana, that too post party valley, road, Asta, Bholpur, how the people of Silsar will support us. I mean, to do all banana So it is all depend how people of Kalsar will support us. यहाँ पे करंटली दिस इज अंडर सीवरेज प्लांट का एक्जिस्टिंग स्कीम, दिस वन दिस जोन टेन, जोन फिफ्टीन अभी ये पानी कब दे रहे हैं फुल वॉल भी कवर हो दिस वाला ये एक्जिस्टिंग वाला को रिफ्रेश किया हुआ है सो इन दिस रूट्स वी आर गेटिंग 7000 हाउसहोल्ड स्टार्टिंग टुडे एंड बाय मार्च एंड अप्रैल 2020 एंटायर 30% लाइंस इज दिस इज द 8 हैसप्लिंग के ये 2020 में अपना कंस्ट्रक्शन अगर